হোটেল রুম নম্বর 2201 দুবাই জিমিরা হোটেলর এটা কোঠা এই কোঠাতে মৃত্যু হয়েছিল শ্রীদেবীর এটা কোঠাটো সিল করে দিছে দুবাই আরক্ষীয়ে 70 ঘন্টা ধরে মর্গত রাখা হয়েছে শ্রীদেবীর মৃতদেহ এয়া মুম্বাই স্থিত শ্রীদেবীর বাসগৃহ যোৱা 48 ঘণ্টা ধৰি দিনে নিশাই এই ঘৰটোতেই বলিউডৰ তাৰকাৰ আগমন ঘটিছে সোমবাৰে শ্ৰীদেৱীৰ বাসগৃহত উপস্থিত হয় অভিনেতা কামাল হাসান কিছু সময়ৰ পিছত আহে অভিনেতা ৰজনীকান্ত শ্বুটিঙৰ ব্যস্ততাৰ মাজতো সোমবাৰে আহিছিল শ্বাহৰুখ খান আহিছে তাবু জাভেদ আখতাৰ সাবানা আজমি ইত্যাদি কিন্তু শ্ৰীদেৱীৰ মৃতদেহ মুম্বাই পাওঁতে ইমান পলম হৈছে কিয় দুবাই বিমান কোঠত ৰৈ আছে ৰিলায়েন্সৰ ব্যক্তিগত বিমান এই বিমানতেই শ্ৰীদেৱীক অনাৰ কথা 24 ঘণ্টা ধৰি অপেক্ষা কৰি আছে এই বিমান দুবাই স্থিত সূত্ৰৰ মতে ইতিমধ্যে শ্ৰীদেৱীৰ স্বামী বনি কাপুৰক সোধপোছ কৰা হৈছে কি অৱস্থাত শ্ৰীদেৱীৰ মৃতদেহ তেওঁ দেখা পাইছিল সেয়া প্ৰশ্ন কৰা হৈছে দুবাইৰ নিয়ম অনুসৰি পাব্লিক প্ৰসিকিউটৰে সেউজ সংকেত দিলেহে মৃতদেহ প্ৰেৰণ কৰা হয় পাব্লিক প্ৰসিকিউটৰৰ সেউজ সংকেতৰ পিছত মৃতদেহৰ শৰীৰত প্ৰলেপ অনা হয় ইয়াৰ পিছত প্ৰেৰণ কৰা হ'ব ভাৰতলৈ হঠাৎ শ্ৰীদেৱীৰ মৃত্যু কেন্দ্ৰ কৰি ৰহস্যৰ সৃষ্টি হোৱাৰ লগে লগে ঘটনাই নতুন মোৰ লৈছে ব্যুৰো ৰিপৰ্ট ডিৱাই 365